প্রিয় সকল স্বাগতম জানাইছো আজি এটা নতুন সুন্দর ভিডিও লৈ আমার ব্যবহারিক জীবনত আমি বাদ বলতে বিভিন্ন পরিবেশ পরিস্থিতির মাজতে আহতো আহোতে আমার কেতিয়াবা ভাল দিন আহে আর আমার বেয়া দিন হয় এই ভাল দিন আর বেয়া দিনৰ অভিজ্ঞতায় আমার জীবনক বহু কথা শিকাই যায় তাৰে এটি সুন্দৰ এজন ৰজাৰ কাহিনী আপোনালোকলৈ লৈ আহিছোঁ আজিৰ এই ভিডিঅ'টো প্ৰিয় বন্ধুসকল তেতিয়াহ'লে মই সমলয় মাহীকালী আলোচনীৰ সম্পাদক অৰুণ কোঁৱৰে আপোনালোকলৈ লৈ অহা ভিডিঅ'টোৰ মাজতে যাওঁচোন এজন সৎ ৰজাই এখন ৰাজ্যত তেখেতে ৰাজত্ব কৰিছিল আৰু সেই ৰজাৰ দূৰদৰ্শী চিন্তাৰে এদিন তেওঁ ভাবিলে যে মানুহৰ জীৱনত বা আমাৰ জীৱনত কেতিয়াবা ভাল দিন আহে বা কেতিয়াবা বেয়া দিন আহে সেই ভাল দিন আৰু বেয়া দিনৰ মাজত এই প্ৰজাসকলক সকলো সময়তে মোৰ মনোবল অটুট থকাকৈ মই কেনেকৈ তেওঁলোককনো সেৱা কৰি যাব পাৰোঁ বা তেওঁলোকক মই কেনেকৈ ৰাজত্ব কৰিব পাৰোঁ এই কথাখিনি ভাবি তেওঁ মনতে ভাবিলে যে মোক এনেকুৱা এটা বাক্যৰ প্ৰয়োজন আছে যি বাক্যটো পঢ়িলে মই নেকি সকলো ভালৰ দিনতো মোৰ মন উৎসাহিত হৈ থাকিব আৰু খুব বেয়া দিনতো মোৰ মন যাতে কেতিয়াও হতাশ আৰু ভাগি পৰিব লগা নহয় সেয়েহে প্ৰিয় বন্ধুসকল তেখেতে ৰজাই তেনেকৈ ভবাৰ পাছত ৰজাই সকলোকে ৰাজ্যত তেওঁৰ মন্ত্ৰীৰ যোগেদি জনাই দিলে যে কেনেকুৱা যদি ব্যক্তি আছে তেওঁলোকৰ মাজেদি মোৰ ওচৰলৈ আহি মোক সেই দিহা দিব পাৰে আৰু খালী এটা বাক্যতে সেই কথাখিনি হ'ব লাগিব যি বাক্যটোৰ মাজত সোমাই থাকিব যে আটাইতক বেড়া দিনত যাতে বিচলিত নহয় সেই বাক্যটো পড়লে নিজকে আকু এটা নতুন উদ্যম পাব কাম করবলে আর ভালোর দিনতো নিজকে যাতে অতি আনন্দ নিজকে যাতে হেগাই নিদে এই কথাট ভালো বুঝি পাব সিয় বন্ধুস এই কথাটো যেতিয়া গোটেই রাজ্য জানাই দিলে তেতিয়া বিভিন্নজন জন পিনে রজ দিহা দিলে আগবাড়ি আৰু ৰজাক তেনেধৰণেই দিহা দিওঁতে দিওঁতে তেখেতৰ বিভিন্ন ধৰণে আহি বিভিন্নজনে তেওঁক দিহা দিলেহি এটা এটা বাক্য লিখি দিলে কিন্তু কাৰো বাক্যবিলাকত ৰজাৰ মনপ্ৰেট নহয় তেতিয়া ৰজাই শেষত অৱশেষত চিন্তা কৰি বহি থাকোঁতে এজন সাধাৰণ সন্য়াসী ৰাজহোপালৈ আহিল আৰু সেই ৰাজহপালৈ আহি ৰজাক এটা হাতত এটা আঙুঠি দিলে আৰু সেই আঙুঠি দি ক'লে যে ইয়াতে দুটা পাখৰৰ যি খোলা আছে সেই খোলাত কিছু তাত বস্তু সোমোৱা আছে এটা আছে ৰঙা শাকৰে সেই পাথৰটো ঢকা আছিলে আৰু আনটো নীলা ৰঙেৰে সেই পাথৰটো ঢকা আছিলে আৰু অৰ্থাৎ একেটা আঙুলিতে দুটা তাতে পাথৰ দি তাত দুটা বস্তু তাত সোমোৱাই দিয়া হৈছিল আৰু ৰজাক কোৱা হৈছিলে যে যি সময়ত ৰজাৰ আটাইতকৈ বেয়া দিন চলিব অৰ্থাৎ কোনোফালে তেওঁ উপায়হীন হৈ পৰিব সকলোফালৰ পৰা যেতিয়া তেওঁ উপায়হীন হৈ পৰিব কোনো সমাধানৰ পথ তেওঁ বিচাৰি নাপাব তেতিয়াই তেওঁ সেই ৰঙা যি সাখৰ দিয়া যি বাখৰটো সেই বাখৰটো তাক তেওঁক খুলিবলৈ তেওঁক ক'লে আৰু ঠিক তেনেধৰণে যেতিয়া তেওঁ আটাইতকৈ ভাল দিন আহিব জীৱনৰ সকলোৱে দিশত তেওঁ উপচি পৰিব তেতিয়া তেওঁ সেই নীলা বাখৰটো থকা নীলা সাখৰ থকা বাখৰটো তেওঁক খুলিবলৈ গে আর এই ধরনের কয় পাছত সন্ন্যাসীজন গুছি গল আর রায়ও সেই আঙুঠিটো খুব বিশ্বাসে আর ভক্তি পিঠি ধরে এই ধরনের দিনবিলাক বাগৰি হল তার এবার রজার আসল বনবল শিকার লৈ গৈছিল আর শিকার যাওতে সেই সময়তে সৈন্য সামন্ত হয়ে যেটা শিকার লৈ গৈছিল সেই শিকার কৰি থকাৰ সময়তে এটা সত্য শত্ৰুৰ পক্ষ আহি তেওঁলোকক আক্ৰমণ কৰিলেই হঠাৎ আহি আৰু তেনেকুৱাতে সকলো ৰজাৰ যি সৈন্য সৈন্য সামন্ত আছিলে সেনাপতি আছিলে সকলোবিলাক তেওঁলোকৰ চেডিল হৈ চেডিলেদি হৈ গ'ল আৰু ৰজাই গৈ শেষত গৈ উপায় নাপায় এটা জাৰনী বা গছৰ জোপোহাত গৈ পিনে ৰজাই গৈ তাক লুকালে আৰু তেনেধৰণে লুকাই থকাৰ পাছত সেই কিনাৰত গোটেই সৈন্য শত্ৰু সৈন্যই গিজ গিজাই আছে সিফালে সিফালে দৌৰা দৌৰি গৈছে ৰজাক বিচাৰিছে অৱশেষত ৰজাক নাপায় সেই সৈন্যবিলাক লাহে লাহে তাৰ পৰা আঁতৰিবলৈ আঁতৰি আঁতৰি লাহে লাহে গৈ থাকে আৰু তেনেধৰ তেনে সময়তে ৰজাই মনতে ভাবি সেই জোপাৰ ভিতৰত সোমাই থাকি ৰজাই মনতে ভাবিলে সেই সন্য়াসীজন লৈ কথা লৈ মনতে পৰিলে সেই সময়ত তেওঁ একো উপায় নাপায় সেই আঙুঠিটো ৰুটি ৰঙাৰ ঠাকে আছিলে যি আঙুঠিটো সেই আঙুঠিটোৰ সাফৰখন তেওঁ খুলি চায় আৰু খুলি চাই তাত এটাই মাথোঁ বাক্য পালে যে সেইটো তাত লেখা আছিলে এটা বাক্যৰ এখন কাগজ তাত লেখা আছিলে এই সময়ো পাৰ হৈ যাব অৰ্থাৎ এই সময়ো পাৰ হৈ যাব বুলি তাত লেখা আছিল আৰু ঠিক তেনেধৰণে ৰজাই তাত যে মনতে ভাবিলে যে হয় নিশ্চয়কৈ যদিও কাষত সত্ৰ আছে তথাপি সেই সত্ৰ লাহে লাহে আঁতৰি যাবগৈ আৰু তেওঁ ৰাজ্যলৈ নিশ্চয়কৈ ঘূৰি যাব পাৰি ঠিক তেনেধৰণেই ৰজাৰ সেয়ে হ'ল ৰজাই পুনৰ ৰাজসভালৈ ঘূৰি আহিল আৰু তেওঁ পুনৰ ৰাজশাসনত তেওঁ কামত মনোনিবি কৰিলে আৰু নিজকে প্ৰাণ ৰক্ষা কৰিবলৈ সমৰ্থ হ'ল আৰু প্ৰিয় বন্ধুসকল দ্বিতীয়তে তেওঁ জীৱনত ঘটা এই কাহিনীটোৰ মাজেদি আমি দ্বিতীয় পৰ্যায়লৈ যাব বিচাৰিছোঁ যে তেনেধৰণে ৰজাই যেতিয়া শাসনত যেতিয়া শাসনভাৰ চলাই থাকিল লাহে লাহে গোটেই ৰাজ্যৰ সকলো দিশতে জয় জয়ময়ময় হ'ল কাৰো দুখৰ কোনো স্থান নথকা হ'ল সকলোৱে আনন্দ আৰু ফূৰ্তিৰে তেওঁলোকে জীৱন নিৰ্বাহ কৰিবলৈ ধৰিলে আৰু গোটেই ৰাজহুৱাতে কোনো অভাৱ পৰিলক্ষিত তেওঁলোকে দেখা নাপায় কিন্তু তেনেধৰণে অতি ভাল দিনে গোটেই ৰাজ্যখন উপস্থি পৰি আৰু ঠিক তেনেধৰণে ৰজাই সেই সময়ত এটা চিন্তা কৰিলে যে এতিয়া মোৰ ৰাজ্যখন সকলো দিশতে জয় জয়ময়ময় হৈ আছে সকলো দিশতে উপস্থি পৰিছে আৰু এই সময়কণ হ'ল মোৰ আটাইতকৈ ভাল সময় ঠিক সেই ভাল সময়কণত নমুৰ কি কৰা নো উচিত সেই কথাটোকে তেওঁ জানিবৰ বাবে তেওঁ পুনৰ সেই আঙুঠিটোৰ নীলা সাফৰ থকা বাখৰটো তেওঁ খুলিবলৈ খুলিলে আৰু খোলাৰ পাছত সেই একেটা কথাকে সেই কাগজখনত আকৌ সেই একেটা কথাকে লেখা তেওঁ দেখিবলৈ পালে যে এই সময়ো পাৰ হৈ যাব প্ৰিয় বন্ধুসকল এই যে দুইটা পৰিৱেশ পৰিস্থিতিতে যিটো একেটা বাটকৈ লেখা আছিল এই সময় পাৰ হৈ যাব ঠিক আমাৰ জীৱনতো এই কাহিনীটোৰ পৰা আমি এটা শিকিব পাৰোঁ যে আমাৰ জীৱনত যদিও আটাইতকৈ বেয়া দিন আহে সেই বেয়া দিনো এদিন সময়ৰ সোঁতত ই পাৰ হৈ যায়গৈ আৰু ঠিক তেনেধৰণে আমাৰ জীৱনত যেতিয়া আটাইতকৈ ভাল দিন আহে সেই ভাল দিনো আমাৰ কাৰণে দীৰ্ঘদিন স্থায়ী হৈ নাথাকে এই ভাল দিন আৰু বেয়া দিন দুয়োটাতে আমি যদি নিজকে সংযম ৰাখিব পাৰোঁ তেতিয়াহ'লে আমি নিশ্চয় জীৱনৰ সকলো দিশতে আমি কোনো দিশতে হতাশ নহৈ সকলো দিশতে আমি সফলতা লাভ কৰিম আৰু জীৱন বাটত আমি কোনো সমস্যাই নোহোৱাকৈ আমি আগবাঢ়ি যাব পাৰিম আৰু সকলো সমস্যাকে আমি সাধাৰণে মুখামুখি হ'ব পাৰিম প্ৰিয় বন্ধুসকল তেতিয়াহ'লে এই ৰজাৰ কাহিনীটোৰ মাজেদি আপোনালোকলৈ এই কথাটোকে লৈ আহিলোঁ তেতিয়াহ'লে প্ৰিয় বন্ধুসকল এই কাহিনীটো যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে নিশ্চয় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু বন্ধু মহললৈ নিশ্চয়কৈ শ্বেয়াৰ কৰিব আহক সকলোৱে হাতে হাত মিলাই আগবাঢ়ি যাওঁ আৰু এই ধুনীয়া পৃথিৱীখন সুন্দৰ চিন্তা আৰু কৰ্মৰে